সকলোলৈ ধন্যবাদ জনাইছোঁ। আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ নামনি অসমৰ একেবাৰে অথেন্টিক এক ৰেচিপি। এয়া শাপলা বা ভেটৰ ঠানি। এই ভেটৰ ঠানিৰ এক বহুত টেষ্টি আঞ্জা বনাবলৈ লৈছোঁ। এই ভেটৰ ঠানি প্ৰথমতে মই ভেটৰ ঠানিখিনি গুচাই ইয়াক সৰু সৰুকৈ বাছি লৈ আছোঁ। এয়া ভেটৰ ঠানিখিনি সম্পূৰ্ণ বাছা হৈ গৈছে। এইখিনিক ধুনীয়াকৈ ধুই লৈ লৈছোঁ। আৰু পানী নিগৰাই ইয়াক জোখমতে নিমখ দি ইয়াক ধুনীয়াকৈ সানি লৈ লৈছোঁ। শাপলাখিনি ধুনীয়াকৈ পানী নিগৰি থাকিব। এইখিনি বনোৱাৰ কাৰণে এয়া মই লৈ লৈছোঁ পিঁয়াজ, নহৰু বটা, বন ধনিয়াৰ পাত আৰু মিছা মাছ। কেৰাহী বহাই দি তাতে মিছা মাছৰ শুকানখিনি মই ধুনীয়াকৈ ভাজি লৈ ল'ম। ইয়াৰ কাৰণে জোখমতে নিমখ দি দিছোঁ, হালধি গুড়ি, জলকীয়া গুড়ি, জিৰা গুড়ি আৰু ধনিয়া গুড়ি দি ইয়াক প্ৰায় 6 মিনিটমান লৰাই কম জুইত এয়া ধুনীয়াকৈ ভাজি লৈছোঁ। তাতে দি দিছোঁ কেঁচা জলকীয়া ফালি লৈছোঁ। কেঁচা জলকীয়াখিনি দি দিছোঁ পিঁয়াজ কাটা, এটা পিঁয়াজ কাটি লৈ লৈছিলোঁ, সেইখিনিকো দি দিছোঁ। আৰু তাৰ লগে লগে এইখিনিৰ জোখেৰে মই দি দিছোঁ নহৰু বটা, কাৰণ শুকান মাছত নহৰু নহ'লে এটা গোন্ধ হ'ব। এই নহৰুখিনিৰ সৈতে দি ইয়াক লৰাই ভালদৰে ভাজি লৈ লৈছোঁ। এইখিনি ভাজা হওঁতে তাতে দি দিছোঁ শাপলাখিনি। এয়া ভেটৰ ঠানি হয়। ভেটৰ ঠানিখিনি দি ইয়াক লৰাই ভাজি লৈ ল'ম। ভালদৰে লৰাই ইয়াক ধুনীয়াকৈ ঢাকি দি দিম। এয়া ঢাকনা মাৰি দিয়াৰ পিছত প্ৰায় 3 মিনিট পিছত প্ৰথমতে খুলি লৈছোঁ আৰু ইয়াক আৰু এবাৰ ভালদৰে লৰাই আকৌ ইয়াক ঢাকনা মাৰি হ'বলৈ দি দিম। কাৰণ এইখিনি সিজিবলৈ সময় লাগিব যদিও ই আকৌ সিজিবলৈ বহুত দেৰিও নালাগে। এয়া চাওক, ভেটৰ ঠানিখিনি প্ৰায় সিজি আহিছে। ইয়াক আকৌ 2 মিনিট পিছত ইয়াক খুলি লৰাই আছোঁ আৰু ইয়াক আকৌ এবাৰ ঢাকি দি দিছোঁ। আপোনালোকে যিসকলে মোৰ চেনেলটো ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে, আপোনালোক সকলোলৈ ধন্যবাদ। আৰু আপোনালোকে যিসকলে নতুনকৈ চাই আছে, আপোনালোকে ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। লগতে বিভিন্ন দিহা পৰামৰ্শ কমেণ্ট আকাৰে দিব। লগতে লাইক, শ্বেয়াৰ কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। এয়া মোৰ ভেটৰ ঠানিখিনি প্ৰায় হৈ আহিছে। মই ঢাকনাখন খুলি দিছোঁ আৰু ইয়াক লৰাই আৰু 4 মিনিটমান ভাজি লৈ ল'ম। ইতিমধ্যে মোৰ ভাজা হৈ গৈছে। এতিয়া মই এইখিনি প্লেট এখনত উলিয়াই লৈছোঁ আৰু চাওক, ধুনীয়া হৈ গৈছে। লগতে ই খাবলৈ বহুত টেষ্টি হয়। এবাৰ খালে বাৰে বাৰে খাবলৈ মন যাব। আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈ সামৰিছোঁ। ধন্যবাদ।